ৰাজ্যত প্ৰথমজন কাজীক গ্ৰেপ্তাৰ কৰা হৈছে বাল্য বিবাহ কৰোৱা প্ৰথমজন কাজীক গ্ৰেপ্তাৰ কৰা হৈছে ৰাজ্যত পুনৰ এজন কাজীক গ্ৰেপ্তাৰ কৰাৰ খবৰে আলোড়নৰ সৃষ্টি কৰিছে এজন কাজীক গ্ৰেপ্তাৰ কৰা হৈছে আজি দিনৰ ভাগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে কোনো বাছি নাযায় যিয়ে বিয়া খাবলৈ যাব তেওঁ বাছি নাযায় কাজীও বাছি নাযায় পুৰোহিত বাছি নাযায় আৰু সেই একেটা সময়ত আহিছে এই ডাঙৰ খবৰটো প্ৰথমজন কাজীক গ্ৰেপ্তাৰ কৰা হৈছে কাৰণ তেওঁ বিয়া সম্পন্ন কৰিছিল লৈ আহিছোঁ সবিশেষ ভিডিঅ' ৱালত ৰাজ্যত বাল্য বিবাহ কৰোৱা প্ৰথমজন কাজীক আটক কৰা হৈছে ৰাজ্যত প্ৰথমজন কাজীক আটক কৰা হৈছে তেওঁ বাল্য বিবাহ সম্পাদন কৰিছিল বাল্য বিবাহ সম্পাদন কৰাৰ বাবে ৰূপহী আৰক্ষীয়ে আটক কৰে কাজী উকাল উদ্দিনক উকাল উদ্দিন নামৰ কাজীজনক আটক কৰিছে ৰূপহীহাট আৰক্ষীয়ে কাৰণ তেওঁ সম্পাদনা কৰিছিল এখন বাল্য বিবাহ সম্পন্ন কৰোৱাৰ গোচৰত আটক কৰা হৈছে এইজনক কাজীসহ আন এজনক আটক কৰিছে আৰক্ষীয়ে কাজীসহ আন এজনকো আটক কৰিছে আৰক্ষীয়ে ৰূপহীহাট আৰক্ষীয়ে আটক কৰিছে কাজীসহ আন এজনক উকাল উদ্দিন এই কাজীজনৰ নাম ৰূপহীহাটৰ পশ্চিম শিঙিমাৰীৰ পৰা আটক কৰা হৈছে কাজী উকাল উদ্দিনক ৰাজ্যত বাল্য বিবাহ কৰোৱা প্ৰথমজন কাজীক আটক কৰোৱা হৈছে ৰাজ্যত ইতিমধ্যে ইজনৰ পিছত সিজন বাল্য বিবাহ সম্পন্ন কৰা দৰাক আটক কৰা হৈছে স্বামীক আটক কৰা হৈছে আৰু সেই সময়তে আমি দেখুৱাইছিলোঁ যে এজনে বিয়া খাবলৈ গৈও আটক হৈছিল আৰু তাৰপিছত আহিছে প্ৰথমটো খবৰ প্ৰথমবাৰৰ বাবে এজন কাজীকো আটক কৰা হৈছে কাৰণ কাজীজনে বাল্য বিবাহ সম্পন্ন কৰিছিলে বা তেওঁ বাল্য বিবাহ সম্পাদন হোৱাত তেওঁ উৎসাহ প্ৰদৰ্শন কৰিছিলে আৰু সেইবাবে উকাল উদ্দিন নামৰ এজন কাজীক আটক কৰা হৈছে ৰূপহীহাটত কাজীসহ আন এজনকো আটক কৰিছে আৰক্ষীয়ে ৰূপহীহাট আৰক্ষীয়ে ৰূপহীহাটৰ পশ্চিম শিঙিমাৰীৰ পৰা আটক কৰা হৈছে কাজী উকাল উদ্দিন অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে উল্লেখ কৰিছে যে যিয়ে বাল্য বিবাহ কৰিব তেওঁলোকৰ ক্ষেত্ৰত নো চিম্পেথি তেওঁলোকক য'তেই নাথাকক লাগিলে স্বৰ্গত থাকক লাগিলে পাতালত থাকক বিচাৰি উলিয়াই অনা হ'ব আৰু তেওঁলোকক ৰঙা ঘৰৰ ভিতৰত আবদ্ধ কৰোৱা হ'ব উল্লেখযোগ্য যে কেৱল স্বামীসকলকেই নহয় যিসকলে বিয়া খাবলৈ গৈছিল যিসকলে এই বিয়া সম্পাদন হোৱাত উৎসাহ প্ৰদৰ্শন কৰিছিল সেয়া লাগিলে পুৰোহিত হওক কাজী হওক মুঞ্চী হওক সকলোকে আটক কৰা হ'ব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ এতিয়া স্পষ্ট প্ৰতিফলন দেখিবলৈ পোৱা গৈছে এজন কাজীক আটক কৰা হৈছে ভিজুৱেল আহিছে আমি ভিজুৱেল দেখুৱাইছোঁ বাল্য বিবাহ সম্পন্ন কৰোৱাৰ গোচৰত আটক কৰা হৈছে কাজীক কাজীসহ আন এজনক আটক কৰিছে আৰক্ষীয়ে ৰাজ্যত বাল্য বিবাহ কৰা প্ৰথমজন কাজীক আটক কৰা হৈছে ৰূপহীহাটৰ পশ্চিম শিঙিমাৰীৰ পৰা আটক কৰা হৈছে কাজী উকাল উদ্দিনক এয়া কাজী উকাল উদ্দিনক লৈ অহাৰ দৃশ্য এক্সক্লুচিভ ভিডিঅ' আমি কেৱল দেখুৱাই আছোঁ এয়া চাওক আৰক্ষীৰ বাহনৰ পৰা উকাল উদ্দিন আৰু তেওঁৰ এজন সহযোগী এনেদৰে নামিছে ৰূপহীহাট আৰক্ষীৰ থানালৈ লৈ অহা হৈছে এয়া উকাল উদ্দিনক এইজন কাজী যিয়ে বিবাহ সম্পন্ন কৰিছিল বা বিবাহ কাৰ্য সম্পন্ন কৰাত সহায় কৰিছিল কাজীৰ লগতে আন এজন বন্ধুক এনেদৰে আটক কৰিছে আৰক্ষীয়ে ৰাজ্যত বাল্য বিবাহ কৰোৱা প্ৰথমজন কাজীক আটক কৰা হৈছে ৰূপহীহাটৰ দৃশ্য আমি দেখুৱাই আছোঁ কাজীসহ আন এজনক আটক কৰা হৈছে যদি আপোনাৰ দ্বাৰাও ক'ৰবাত বাল্য বিবাহ সম্পন্ন হৈছিল যদি আপুনি পুৰোহিত নতুবা কাজী নতুবা মুঞ্চী তেতিয়াহ'লে আপুনিও সাৱধান থাকক কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে উল্লেখ কৰিছে যে কোনো হাৰি নাযায় 2026ৰ ভিতৰত অসম বাল্য বিবাহ মুক্ত হ'ব গতিকে অসম বাল্য বিবাহ মুক্ত কৰাৰ বাবে যিসকলে এনেধৰণৰ কাৰ্য সম্পন্ন কৰিছিল যিসকলে বাল্য বিবাহ সম্পাদন হোৱাত সহায় কৰিছিল উৎসাহ প্ৰদৰ্শন কৰিছিল সকলোকে এনেদৰে গ্ৰেপ্তাৰ কৰা হ'ব এয়া প্ৰথমজন কাজী যে বাল্য বিবাহ সম্পাদন কৰাৰ বাবে এনেদৰে ৰঙা ঘৰৰ আলহী হ'বৰ বাবে আগবাঢ়ি আহিছে আমি দেখুৱাইছোঁ এজন কাজীক এনেদৰে আটক কৰা হৈছে ইয়াত দৃশ্য দেখুৱাই আছোঁ ৰূপহীহাটত এনেদৰে আৰক্ষী আটক কৰিছে কাজীসহ এজনক